সমগ্ৰ ৰাজ্য তথা দেশ সোঁপাই যোৱা বিজেপি নেত্ৰী জোনালী নাথৰ হত্যাকাণ্ডৰ আজি প্ৰায় এটা বছৰ সম্পূৰ্ণ হ'ল আৰু আজি মই এতিয়া উপস্থিত আছোঁ প্ৰয়াত জোনালী নাথৰ বাসগৃহত আৰু আজি বছৰেকীয়া যি আদ্য চাদ্য সেই বছৰেকীয়া আদ্যচাদ্ধ অনুষ্ঠিত কৰিছে পৰিয়ালৰ লোকে আৰু ইয়াৰ যি সামগ্ৰিক পৰিৱেশ গোপন প্ৰথমে মই মোৰ সহযোগীক দেখুৱাবৰ কাৰণে মই অনুৰোধ জনাইছোঁ আৰু ইয়াৰ পিছতে মই পৰিয়ালৰ লোকৰ পৰা কিছু মন্তব্য ল'বৰ কাৰণে চেষ্টা কৰিম কিছু কথা পাতিবৰ কাৰণে চেষ্টা কৰিম কিয়নো আমি জানিব পাৰিছোঁ জোনালী নীটৰ যি দুগৰাকী হত্যাকাৰী সেই হত্যাকাৰী কৰাত দুগৰাকীক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি জেল সাজকলৈ প্ৰেৰণ কৰিছিল ঠিকেই কিন্তু তাৰ কিছুদিন পিছতে আইনৰ সুৰুঙালৈ জামিনত মুকলি হৈছে এই দুয়োগৰাকী হত্যাকাৰী আৰু গোটেই আইনী প্ৰক্ৰিয়াটো আচলতে কি ধৰণে চলিছে পৰিয়ালৰ লোকে কি বিচাৰে সকলো কথা জানিবৰ কাৰণে মই তেওঁ জোনালী নাথৰ বাসগৃহত উপস্থিত আছোঁ আৰু জোনালী নাথৰ প্ৰয়াত জোনালী নাথৰ স্বামীগৰাকী মোৰ সৈতে আছে তেখেতৰ পৰা মই কিছু কথা পাতিবৰ কাৰণে চেষ্টা কৰিম প্ৰায় এটা বছৰ সম্পূৰ্ণ হ'ল ৰাজ্য তথা দেশ কঁপাই গৈছিলে মন্ত্ৰী নেতা সকলো আহিছিলে ইয়ালৈ আজি কি পৰ্যায়ত আছে গোটেই প্ৰক্ৰিয়াটো আমি জানিব পাৰিছো যি দুগৰাকী হত্যাকাৰী এতিয়া মুকলি আকাশৰ অসম চৰকাৰে আমাৰ মুখ্যমন্ত্ৰী ছাৰে যিখিনি কৰি দিছে মানে ভাল লাগে আৰু আইনৰ ওপৰত আমাৰ বিশ্বাস আছে মহামান্য আদালতে তেওঁলোকে আমাৰ ফাঁচিৰ ব্যৱস্থা যাতে হয় আৰু মানে আমাৰ যিখিনি আমাক পৰিয়ালে বা পুলিচ প্ৰশাসনে এই যে আইনী প্ৰক্ৰিয়া কেনেকুৱা ধৰণৰ জৰিয়তে বিচাৰ প্ৰক্ৰিয়া চলক কিন্তু সেয়া আচলতে ফাষ্ট ট্ৰেকত হৈ নুঠিলে গতিকে আপোনালোকে এতিয়া নজৰ ৰাখিছে নে প্ৰক্ৰিয়াটো কি ধৰণে প্ৰত্য়েকটা তাৰিখ পৰে সেই তাৰিখত মই উপস্থিত থাকো আৰু আমাৰ হাই কৰ্টৰ পৰা

মহামান্য় আদালতে চৰকাৰে বহু কৈছিলে কৈছিলে যে বহু ধৰণৰ সহায় সহযোগিতা তেনেতে আপোনালোকে কুৱেশ্যন কৰিছিলে যে এটা দাবী উত্থাপন কৰিছিলে আপোনালোকে যে ছোৱালীজনীৰ পঢ়া শুনাৰ লগতে চাকৰি যদি এটা ব্য়ৱস্থা কৰ্ম সংস্থানৰ সংস্থানৰ এটা ব্যৱস্থা কৰিব লাগে বুলি কৈছিলে সেইটো কি পৰ্যায়ত আছে এতিয়া ছোৱালীজনীৰ কমপ্লিট ব্যৱস্থাটো লৈয়ে আছে চৰকাৰে মাও শখ সিংহল আমার ভগবান হিসাবে মই মানু গতিকে কি আৰু আর্থিক আৰু মেহরি আৰু কি সাকৰি তো দিলে খৰু সাকৰি পাবো হেতে সাকৰিটা মোক নালাগে মক পঢ়াৰ ক্ষেত্ৰত যিখিনি সহায় কৰি আছে তাতে মই সন্তুষ্ট ধন্যবাদ ধন্যবাদ জনাইছো জনালী জনলিনাথৰ শ্রেষ্ঠ কন্যা ৰাকি মহতে চটেতৰ পৰা কিছু কথা লব গানে চেষ্টা কৰিম আজি পাই এটা বছৰ সম্পূৰ্ণ হল মই দেউতাক যিখিনি কথা সুধিছিলোঁ তোমাকো সেইখিনি কথা সুধিম মা মাৰ যিখিনি যি দুগৰাকী হত্যাকাৰী এই হত্যাকাৰীৰ শাস্তিটো কি ধৰণে হোৱাটো বিচাৰে হত্যাকাৰী দুগৰাকীৰ ফাঁচি হোৱা বিচাৰোঁ কঠোৰ শাস্তি মানে ফাঁচিটোৱে হয় যিহেতু ফাঁচি হোৱাই বিচাৰোঁ

নয়নেৰে আচলতে আজি এই যি আদ্যচাৰ্যভাগ তেখেতসকলে কৰিছে আৰু প্ৰায় শোকাকূল পৰিৱেশৰ মাজেৰে এই আদ্যাচাৰ্য অনুষ্ঠিত হৈছে আৰু সকলোৱে বিচাৰিছে যে দোষীৰ শাস্তি হওক তেখেতসকল প্ৰায় নিশ্চিত হৈ আছে যে চৰকাৰে যিধৰণে গোটেই প্ৰক্ৰিয়াটো চোৱা চিতা কৰি আছে বা অসম আৰক্ষীয়ে যিধৰণে গোটেই প্ৰক্ৰিয়াটো চোৱা চিতা কৰি আছে নিশ্চয়কৈ এই যি দোষী এতিয়া জামিনত মুকলি হৈ মুকলি আকাশৰ তলত থাকিলেও আচলতে এই দুগৰাকী হত্যাকাৰীৰ ফাঁচি হ'ব সেয়া তেখেতসকলে মনতে ভাবি লৈছে আৰু চৰকাৰে যিধৰণে যিখিনি প্ৰতিশ্ৰুতি দিছিলে সেই প্ৰতিশ্ৰুতিখিনি কিন্তু আখৰে আখৰে পালন কৰা বুলি পৰিয়ালৰ লোকে ইতিমধ্যে আমাক জানিবলৈ দিছে